তই কিন্তু এই চেলিব্ৰিটি শিল্পীগৰাকীক মাতি আনে গুৱাহাটীৰ পৰা, কিয় কিয় মাতি আনে? গাঁওখনত ইমান সুন্দৰকৈ দৈৱকী গাব পৰা ছোৱালীগৰাকী আছে, দেখিব ৰাসৰ দিনা দৈৱকী গাই থকা ছোৱালীগৰাকীয়ে নন্দৰ ঘৰৰ কাষত, সেই নন্দৰ ঘৰৰ যে গোপীকেইগৰাকী মান ওলায় সেই চৰিত্ৰ এটা কৰি আছে, কিন্তু তেওঁক দৈৱকী চৰিত্ৰটো কৰিবলৈ দিয়া হোৱা নাই। কাৰণ গুৱাহাটীৰ পৰা ধাৰাবাহিকৰ অভিনেত্ৰী আহিছে দৈৱকী কৰিব এবাৰ গাঁৱত। কথাটো আপোনালোকৰ ভাল লাগেনে বাৰু? ভাল কথা, তেখেতলোকক মঞ্চ দিব লাগে, কিন্তু তেখেতলোকে তেখেতলোকৰ কাম কৰি আছে এখন মঞ্চত, কিন্তু আপোনালোকে যে ইমান কষ্ট কৰি এই যে এই মাটি বালিৰ লগত খেলি থকা, এই মাটি বালিৰ সৈতে সম্পৃক্ত থকা এইসকল যে যুৱ প্ৰজন্ম, এইসকল যে শিল্পী বুলি যাক আমি ক'ব পাৰোঁ, মই মাটিৰ মানুহ, গতিকে মাটিৰ সৈতে যাৰ সম্পৰ্ক এটা থাকে তেনে মানুহক মই সন্মান কৰোঁ, তেনে শিল্পীক মই সন্মান কৰোঁ, মই বাকীসকলক শিল্পী বুলি ক'ব নিবিচাৰোঁ। গতিকে এইসকল থকাৰ পাছত অন্তত আপোনালোকৰ দৰে ঠাইত কোনো বাহিৰৰ পৰা কোনো শিল্পীক আপোনালোকে মাটি আনিব নালাগে, আপোনালোকৰ ইয়াত প্ৰদৰ্শন কৰিব পৰা বহুতো আছে। আজি এওঁলোকৰ দৰে কান্ধত খোলটো লৈ পাৰিবনে কোনোবা এগৰাকীয়ে, পাৰিবনে বৰগীতটো কোনোবা এগৰাকী তেনেধৰণৰ শিল্পীয়ে পৰিৱেশন কৰিবলৈ? নোৱাৰে। খুব দুখ লাগে আৰু এটা কথা, যেতিয়াই অসমত দেখোঁ, অসমৰ প্ৰেক্ষাপটত অকণমান মই দুখ গুণো খুচৰিম দেই কথাৰ মাজতে, খুব বেয়া লাগে সেইখিনি সময় যেতিয়াই এই যে আমি দেখোঁ সভা সমিতিসমূহত এই যে মন্ত্ৰী বিধায়কসকল আহে, দায়িত্বত থকা যে লোকসকল আহে, তেখেতলোকক আদৰিবলৈ সেই পদূলি মূৰৰ পৰা গানিকাযোৰা কিয় যায়? এই যে গুৰু বাদ্য আমি গুৰু আসনৰ সন্মুখত বজাইছোঁ, কিন্তু সেই মন্ত্ৰীগৰাকী আহিলে, সেই বিধায়কগৰাকী আহিলে মূৰ তল কৰি এনেকৈ সেই বিধায়কগৰাকীক মন্ত্ৰীগৰাকীক আমি আদৰি অনাৰ কিবা যুক্তি আছেনে? আদৰি অনাৰ বহু ব্যৱস্থা আছে, আমি ফুলাম গামোচাখন দি আদৰি আনিলোঁ, আমি আন আন কিবা এটা পদ্ধতি, যিকোনো ধৰণৰ কাৰ্যসূচী থাকে, আমাৰ লোক সংস্কৃতি আছে ইমান বেছি চহকী, আমি কৰিব পাৰোঁ, কিন্তু গুৰু বাদ্য সকলোতে নহয়, ফুলবাদ্য সকলোতে নহয়। এই সত্ৰীয়া নৃত্য যে ৰ'দত ৰৈ থাকে নাচিবলৈ, কোনোবা মন্ত্ৰী বিধায়ক আহিব, দেখিব ৰাস্তাত ৰৈ আছে, বোলে কি হৈছে, এফালেৰে বোলে ৰাষ্ট্ৰপতি পাৰ হৈ যাব, এফালেৰে বোলে কোনোবা এগৰাকী পাৰ হৈ যাব, ৰাস্তাতে সত্ৰীয়া নাচি দিব, তেনে এখন মঞ্চ গুৰুজনাই বিচাৰিছিল নেকি? যদি তেনেকৈ বিচাৰিছিল গুৰুজনাই, এনেকৈ নামঘৰৰ ভিতৰত এইসমূহ সংৰক্ষণ কৰি থৈ নগ'লহেঁতেন, হয়তো তেনেহ'লে এই ৰেষ্টুৰাৰ সন্মুখতো কোনোবাই গুৰুবাদ্য বজালেহেঁতেন। সেই পৰিৱেশটো অন্ততঃ আমি এইখন অসমত আহিবলৈ দিব নোৱাৰোঁ, আমি সেই পৰিৱেশটো নিবিচাৰোঁ এইখন অসমত, সেয়া কিন্তু একেবাৰে চিধা কথা। এগৰাকী অসমীয়া জীয়ৰী হিচাপে এই কথাখিনি অসমৰ বিভিন্ন প্ৰান্তত থকা লোকসকলক অন্ততঃ অনুৰোধ জনাইছোঁ, তেনে কাম নকৰিব, মন্ত্ৰী বিধায়কক আদৰি আনিবলৈ বেলেগ কাৰ্যসূচী ল'ব, গুৰুবাদ্য নব